সেহে তু নর রূপে দেব নারায়ণ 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 সর্বজন ঈশ্বরর লীলা ঈশ্বরর লীলা প্রভু ঈশ্বরর লীলা মনুষ্য হেনু সর্বশ্রেষ্ঠ জীব জগতর কান্দ দেখি ঈশ্বরেও করে নমস্কার নারায়ণ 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 মাঝে কুড়ে মাঝে হরি রাখে কুড়ে মানুহখিনিৰ লগত অলপ সংযমেৰে কথা পাতিবি দেই। খোজ কাটল চাল চলনত যাতে ছোৱালী ছোৱালী ভাৱ তই এটা কাম কৰ, ৰূপমক গাঁওখনকে এপাক ফুৰাই আনগৈ যা। মই কিন্তু লংকা পালেও ৰাৱণ হোৱা বিধৰ মানুহ নহয়। বাৰু সেইবোৰ বাদ, আপোনাৰতো এটা চৰকাৰী চাকৰি আছে, দেখাই শুনায়ো বেছ ভাল, মাক দেউতাকৰ একমাত্ৰ সন্তান, তেনে ক্ষেত্ৰত গোলাঘাটৰ পৰা ইমান দূৰলৈ মৰিবলৈ, মানে ছোৱালী চাবলৈ আহিল যে ঘৰৰ ওচৰৰ পাজৰে মাল এটা, ছোৱালীজনী বিচাৰি ল'ব নোৱাৰিলে? মানে ছোৱালী চাবলৈ অহা সিদ্ধান্তটো মোৰ নহয়, মোৰ মা দেউতাৰহে। মা দেউতাই যি ডিচিশ্যন লয় য'তেই ছোৱালী চাই মইতো যাবই লাগিব। এৰা চৰণেহে জানে মৰণৰ ঠাই। কিবা ক'লে? হা নাই নাই একো কোৱা নাই, এনেও এই জন্ম মৃত্যু বিবাহ আৰু হাৱাই চেণ্ডেলৰ ফিটা, এই চাৰিটা বস্তুৰ কোনো ভৰসা নাই। চিখৰ খাব কি চিখৰ চিখৰ গুটকা গুটকা? নাই নাই মোৰ সেইবোৰ খোৱাৰ অভ্যাস একেবাৰে নাই। খাব খাব, এইবোৰ বস্তু খাই থাকিব লাগে, এই গুটকা চুটকাবোৰ খাই থাকিলে মানুহ কেতিয়াও বুঢ়া নহয়। কেনেকৈ ডেকাতে যায়গৈ আকৌ, এই পেকেট ভৰাই লওঁ ৰ'ব, ইমান সময় খোৱা নাই যে মাথাই কিবা কামেই কৰা। কিন্তু আজি দেখোন তোৰ ড্ৰেছেৰে বেলেগ, ঐ হৈ ল'ৰাটো কোননো? সেই পাতৰ কাৰণটোৱে খোৱা পিন্ধি আহিবলগীয়া হৈছে। ল'ৰাটো কিন্তু বেছ মৰম লগা, ঐ কোন? প্ৰথম দেখাতে মৰম লাগিলিনে? মোক চাবলৈ আহিছে, মোকনো তাক একেবাৰে মৰম লগা নাই। তই যাওঁ যদি ক, তোৰ ডিঙিতে ওলমাই দিওঁ। হেই এজনী, কি যে কথাবোৰ ক নহয়, পিছে দুইটা এনেকৈ কোনফালে যাওঁ? ছোৱালী চাবলৈ আহি জৰকালৈকে বহি আছে, মই বোলো অলপ ফিটিং কৰি আনো। ফিটিং কৰি আনো মানে? এই তই বুজি নাপাবি, এইখন যত মই পইচা অনা নাই, তই চিঘৰ পেকেটৰ পইচাটো মোৰ বাকী খাতাত লিখি থবি। 8 টকা 10 টকা লুট লুট তীৰ্থ মাষ্টৰকে লুটি থাক বাপেকে। ল'ৰাটোৱে গমেও পোৱা নাই দেহি কাৰ পাল্লাত পৰিছে, সুকলমে উভতি গৈ ঘৰ পালেগৈ হ'ল আৰু দেই। অলপ সময়ৰ পিছত আপুনি সকলো কথা জোখতকে বেছি বেছিকে বুজা আৰম্ভ কৰিব। মানে মানে আমাৰ গাঁৱলৈ নতুনকে কোনোবা আলহী আহিলে এইখন চোতাল নগচকাকৈ যাব নোৱাৰে, মানে যোৱাটো নিয়ম নহয়। আপুনি যিহেতু আমাৰ ঘৰৰ লগতে আমাৰ গাঁওখনৰ নতুন আলহী, গতিকে নিয়ম অনুসৰি আপোনাক জানকী থানৰ পজ্জল খুৱাই পঠিওৱাটো আমাৰ নিয়ম।
জানকী, এই জানকী, কত মরিলি এই জাহানি জাইটি। এই জানকী। আরে, হীরা দেখুন, আজি মুখা। হব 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 হব, তো এটা কথার বকলা মেলিব না লাগে। বস্তু আছে না? বস্তু? কি বস্তু? টনি, টনি। মানে? মানে মাল, মাল। কিন্তু হীরা তই ওয়াই মই যিজনী মানুহে দিনটোত তোৰ ঘৰে বিছ বাৰৰ ওপৰত মাকো মাৰোঁ তাইকো তই এক্টিং কৰি দেখুৱাইছ দুটা গিলাচৰ লগত এক বটল এইজনৰ আগত মোৰ ঢুকাবলগীয়া একো নাই এইজন মোৰ হ'বলগীয়া মতা যা মোর টু ইন ওয়ান রূপ তো মানে এনেকাই বাইরে তো বেলেগ রূপ ভিতর বেলেগ আপুনি প্ৰথম গিলাচ ধৰকচোন মই জানকে পেমেণ্টটো কৰি থৈ আহোঁ দেই ল'ৰা পোৱাৰ আশাত কোনোবা থানে মন্দিৰে কিবা আগবঢ়াই থৈছিল নেকি নাইটো আনৰ মুটনি দেখোন ইমান বেয়া নগোন্ধাই কি খাই মুটিছিলি ঐ মৰত মই কি খাই মুটিছিলো সেইটো বাদ দে কিন্তু তোক মাৰ বাপেৰে কি খাই জন্ম দিছিলে সেইটোহে মোৰ জানিবলৈ মন গৈছে তই বাৰু এদিনলৈ অহা ল'ৰাটোক এইখন বিহু দেখুৱাব লাগেনে তোৰ তাৰ লগত বিয়া হ'বলৈ মন নাই কৈ দে মাৰ বাপেৰক এইখন কৰাৰ কি প্ৰয়োজন আছে কচোন গোলাঘাটৰ পৰা শেষোপা তেল পুৰি ইমানখন বা তিনিটা মানুহ এনেই আহিছে হা মাল হাচিল কৰিহে যাম বুলি আহিছে সন্ধিয়ালৈতো আমাৰ বুঢ়া বুঢ়ীটো কামদালি গাঁঠিবলৈ মাতেহে লাগে গতিকে এতিয়া আৰু যাঠি জোং টোৱাই লাভ নাই ডাইৰেক্ট পাশুপাত অস্তৰি দিছোঁ Excuse me.
যি সপোন দেখিব লগা আছিল সকলো দেখি মেলি আজৰি বুজিছেনে মোৰ ষ্টক নীল তাৰমানে আপুনি নাখায় নাখাও তাৰমানে আপুনি আপোনাৰ হবলগীয়া পত্নী রিকুয়েস্ট নারাখে নারাখো ওই জানকি মাংস খাবি আজি আমি মাংস নাখাও বৃহস্পতিবার বলির প্রসাদ বুলিয়ে খাবি দে হে হরি আপনি এবার কি করিব বিচারিছে ওই জানকি নগা ডাখন লয়া ও মা মু বসুয়া ওই তোরা বলে পলাইছো মই নাজানো আৰু মৰমী চোৱাচোন এজনী ছোৱালীৰ বিয়া দিয়াৰ প্ৰকৃত বয়স তাই পাৰ হওঁ যদি এইদৰে তাই ইটোৰ পাছত সিটো দৰা ভাঙিবলৈ হয় এদিন আমি দুয়োটা বুঢ়া বুঢ়ী সিফলীয়া হোৱাৰ পাছত তাই কি হ'ব পাৰোঁ হেৰি নহয় এই মানে হীৰা গাত থাকোঁতে তোমালোকে মানে মাষ্টৰ আৰু তুমিয়ে ল'ৰা পোৱাৰ আশাত কোনোবা থানে মন্দিৰে কিবা আগবঢ়াই থৈছিলা নেকি নাইতো তেনেকুৱা কিবা কৰাৰ মনত পৰা নাইচোন পিছে কিয় সুধিলা শুনা ধৰি লোৱা তোমালোকে কিবা এটা আশা কৰাৰ আগতেই ছোৱালী হিচাপে তাই শরীরটুয়ে তোমার পেটত থিতাপি তারপর তেরার ওসর কাকুতি করিলা যে লড়া পালি এটা হয় কিন্তু এবার পেটত থিতাপি লওয়া শরীরটুতো নেদেখাজনেও সলনি করব নে অথচ তোমালকর কাকুতিও উলাই করব নে ভেলটো মাইকির করে ভিতরত মতা এটা ভরাই পঠাই দিয়া নাই কি ভেলটো মাইকী মানে শরীরটো মাইকী ভিতরত মতা কিন্তু সেইটো কেনেকৈ হব কেনেকৈ হব সেইটো তুমি মাষ্টৰক সুধিবা কারণ তুমি গুলি খোৱা মানুহে গুলি ফুটুৱা জন্তু বেলেগ ও মৰমী অকণমান লাজমান ৰাখি কথা কবাচোন নটা ল'ৰা ছোৱালীৰ মা খোৱাৰ পাছত এই মৰমীয়ে কি লাজমান ৰাখি কথা কব মাষ্টৰনী আমাক ইমান বুজাব নালাগে নহয় কথা বোলা বস্তু এটা আছে মই থলো এইকেইদিন জেং হ'ব একদম খাবা তই ঠিকেই কৈছো এই কেমেৰাটো দেখিলেই মন্ত্ৰী এম এল এবোৰৰ কথাৰ ফুলজাৰিয়ে তোৰ বাপেৰকো চাই পাৰে মই কিবা এটা কৰিব লাগিব গুণৰ মাক দেউতাকক কেনেকৈ সহায় কৰিব পাৰি মই চিন্তা কৰোঁ তই মাত্ৰ এই হাতত যে খানে সেই বস্তুটোৰ ব্যৱস্থা কৰ
তোমালোকৰ দৰে জুখিমাখি ল'ৰা ছোৱালী জন্ম দিয়া মানুহ নহয়। মোৰ ইটোৰ পাছত সিটো ল'ৰা ছোৱালী জন্ম দিয়াৰ প্ৰতিভা দেখি এসময়ততো গাঁৱত গুজবেই ওলাইছিল, বোলে চাবি কেতিয়াবা মৰমীয়া বমিয়ালেও ল'ৰা ছোৱালীহে ওলাব। চি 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 মৰমী, কি যে কথাবোৰ কৈ আছা আৰু। হ'ব দিয়া হ'ব দিয়া, নকওঁ বাৰু, তোমালোকৰ আকৌ লাজটো নাকৰা গোটেই থাকে নহয়। পিছে মই এতিয়া যাওঁ। ঠিক আছে, মই বাৰু অহু কাণে পহু কাণে খবৰ এটা কৰোঁ, ছোৱালীজনীৰ কাৰণে ল'ৰা এটা পাওঁৱেই বা। অ' মৰমী, ইয়াতকৈ ডাঙৰ উপকাৰ আৰু এই ঘৰখনৰ কাৰণে একোৱেই নহয়। চাবাচোন চাবা, পাবা অ' ল'ৰা এটা, ল'ৰা এটা, অ' ল'ৰা এটা আছে নহয়। কি কি কথা কোৱা মৰমী, ক'ৰ ল'ৰা মৰমী, কাৰ ঘৰৰ হয়নে, কি কৰে, মানে চাকৰি বাকৰি নকৰা হ'লেও হ'ব, কেনেবাকৈ যদি সকাম নিকাম কৰি ছোৱালীজনীৰ সন্মুখত দুসাঁজ ভাত দিব পাৰে তাতো আমাৰ আপত্তি নাইও। ৰবা ৰবা, ধৈৰ্য ধৰা। মই সকলো কথাতে ধৈৰ্য ধৰিব পাৰোঁ জানানে, কিন্তু এই বিষয়টোতহে মোৰ ধৈৰ্যৰ বান ছিঙি যায়। সেইবোৰ বুজিছোঁ বাৰু, কিন্তু লেঠা এটা আছে নহয়। কি লেঠা? চে, তোমাক ক'বলৈ বেয়াই লাগিছে। কোৱাচোন কোৱা মৰমী, লেঠাটো ক'ত? ল'ৰাটো ঘূনীয়া। কিয়, কি অসুবিধানো তাৰ? থাকক দিয়া মাষ্টৰনী, মই আচলতে তোমাৰ আগত ল'ৰাটোৰ কথা উলিয়াবই নালাগিছে। আচলতে আমাৰে ফুটা কপালো মৰমী। হ'ব দিয়া, ভগৱানে ল'ৰাটোক ভালে ৰাখক। পিছে বেয়া যদি নোপোৱা এটা কথা কোৱাচোন, ল'ৰাটোক তুমি কিয় ঘূনীয়া বুলি ক'লা? তাৰ এপেণ্ডিক্সটো কাটি থোৱা আছে। এতিয়া বুজিলো নহয় বেমাৰটো কেনেধৰণৰ, গতিকে চিঞৰ বখৰ কৰি গাঁৱৰ মানুহ মুখাক ভয় খুৱাই নামাৰিবি দেই, নহ'লে জানই নহয় হীৰাৰে কিন্তু কাটিবও পাৰি। মাত্ৰ গাঁৱৰ মানুহ মুখাক সতৰ্ক হ'বলৈ কবি। হ'ব হ'ব, আমাক ইমান বুজাব নালাগে নহয়, মাথা বোলা বস্তু এটা আছে, মই থলোঁ, এইটো যেন জেং হ'ব একদম খাটা। এই মুখাকটো কথাখিনি বুজাই গ'লি ভাল হ'ল, বুজিছ, নহলে কৰোণা কৰোণা বুলি গাঁৱৰ যে কাকাক এঘূৰে কৰিলেহেঁতেন ঠিকনা নাই। কিন্তু এক ঘৰটো এক গৈৰা হলে ইৰা। কোন ৰা কথা কৈছ? গুণ আঁতৰ ঘৰখন কিয়, কোনে তাহাঁতক এঘূৰীয়া কৰিলে? মইনা কদুহঁতক বুজে লাভ নাই, তোক কৈছো তই অন্তত বুজি পাবি বুলি মই জানো। এই বেমাৰটো কৰোণা বেমাৰটোৰ ভাইৰাছটোৰ নাম, বেমাৰটোৰ নাম হৈছে কভিড-19। কি গলি গলি? ভেলভেট-19? ভেলভেট নহয়ে, কভিড-19, COVID, COVID-19। কো মানে কৰোণা, ভিআই মানে ভাইৰাছ, আৰু ডি মানে ডিজিজ। আৰু এই 19টো কি? এই বেমাৰটো চীনৰ উহান নামৰ চহৰখনত 2019 চনত ধৰাত পৰিছিল, আৰু সেইকাৰণে এই বেমাৰটোৰ নাম হৈছে কভিড-19। আবাৰ বাদ দে, তই গলি মই শুনিলোঁ, বেছিবা কথাই মূৰৰ ওপৰত পাৰ হৈ গুচি গ'ল। বাৰু বাদ দেচোন, আচল কথাটো কওক, এই গুণহঁতৰ ঘৰখন কি হ'ল? কভিড-19 হ বুলি গম পাই গুণক চৰকাৰী হস্পিটেলৰ মানে ঘৰৰ পৰা আহি লৈ গেল, আৰু সিদিনাই সিহঁতৰ ঘৰৰ ওচৰৰ মানুহগিলাই আহি সিহঁতক একঘৰীয়া কৰিলা। আজি 4-5 দিন হ'ল মাক বাপেকৰ কোনো খবৰ হ'ল নাই, আনকি ঘৰখনৰ পৰা সিহঁতক অলবাও দিয়া নাই। এই গুণইনো চেন্নাইত কি কৰি আছিলো পণ্ডা? এই দমকলটো মাতি দিছোঁ। মই শুনামতে গুণই কোনোবা কোম্পানীত ছিকিউৰিটি গাৰ্ডৰ কাম কৰি আছিল, আৰু তাৰ বুঢ়া বাইপাকটো দিন হাজিৰা কৰি মাকৰ ট্ৰিটমেণ্ট কৰিছিল, আৰু দ ভালকৈ চলিও আছিল। গুণৰ মাকৰ কি হৈছিল? হাও, তই গমেই নাপা, গুণৰ মাক দুখন আজি 3 বছৰ ধৰি বিচনাতে পৰি আছে, ষ্ট্ৰক হৈছিল। মোৰ চিন্তা হৈছে এই বুঢ়া বুঢ়ী হালে এইকেইদিন কিবা খাবা পাইছে বা নাই, কিন্তু মই শুনামতে এনেকুৱা হ'লে বোলে চৰকাৰী সাহাৰ্য পায়। এখন গাঁৱতে চৰকাৰী ঘৰ পাবা লাগা, চৰকাৰী শৌচাগাৰ পাবা লাগা, বৃদ্ধ পেঞ্চন পাবা লাগা, বিধৱা পেঞ্চন পাবা লাগা, কিমান মানুহ আছে তই মন কৰিছা না, কিন্তু কিমানে পালা? আৰু তাৰ পাছতো তই ক গুণৰ মাক বাইপাকে চৰকাৰে দিয়া চাউল দালি চেনি মিঠাদালিগিলা পাব। তই ঠিকেই কৈছ, এই কেমেৰাটো দেখিলেই মন্ত্ৰী MLAবোৰৰ কথাৰ ফুল জৰিয়ে তোৰ বাপেৰকো চাই পায়। মই কিবা এটা কৰিব লাগিব ৰ। অ' হীৰা চাওক, তই এগলাখানত সোমে আমাৰ চবকে লাগি বিপদ মাতে নানবি দে, মই আচলতে তোক কথাখিনি কৈয়ে ভুল কৰিলোঁ। একো ভুল কৰা নাই,
এইখিনি সময়ত তোৰ মোৰ দৰে মানুহৰ কৰিবলগীয়া কাম বহুত আছে। গুণৰ মাক দেউতাকক কেনেকৈ সহায় কৰিব পাৰি মই চিন্তা কৰোঁ। তই মাত্ৰ এই হাতত যে খানে সেই বস্তুটোৰ ব্যৱস্থা কৰ। কি হাতত খানা বস্তুৱে? সেই যে ভেলভেট নহ'বলৈ যে হাতত যে চেনিটাইজাৰ। অঁ সেইটোৱে আৰু বুজিলে হ'ল। শুই ক'ত পায় সেইটো? ডাঙৰ ডাঙৰ ফাৰ্মাচীবিলাক পায়, কিন্তু দাম বহুতে। তেন্তে তাৰ বিকল্প চাবোন? তেনেহ'লে প্ৰথমতে মইনাৰ দোকানৰ পৰা যিমান পাৰোঁ সিমান চাবোন উঠাই লৈ গাঁৱৰ দুখীয়া মানুহখিনিৰ মাজত বিলাই দিওঁ। মানে যিখিনি মানুহে এতিয়াও শৌচ কৰিবলৈ গ'লে চাবোন ব্যৱহাৰ নকৰে, মাটি পানীহে লয়। তাৰ পাছত যিটো বস্তু থাকে সেই হাত ধোৱা মালটোতো সেই বস্তুটোৱে থাকে। কি? দপাতৰ পানী, ইউৰিয়া, এক্সপায়াৰী টেবলেট, আলেফেজাল। কেতিয়াবা বাধ্যত পৰি মই তোমালোকৰ পৰা আঁতৰত থাকিবলগীয়া হ'ল। বহুত চেষ্টা কৰি মই তোমালোকৰ ওচৰলৈ আহিব পৰা নাই। অথচ মই ইয়াকো জানো যে তোমালোক কষ্টত আছা, ভোকত আছা। ৰাখে হৰি